নমস্কাৰ ক্ৰিয়েটিভ হোমছেললৈ মই অবিনাশ আপোনালোকক স্বাগতম জনাইছোঁ যোনসকলে DHS DHSFW DME বা আপোনালোকৰ ডাইৰেক্টৰ অফ আয়ুষত যোনসকলে এপ্লাই কৰিব পৰা নাই বা যোনসকলে এপ্লাই কৰিবলৈ চেষ্টা কৰি আছে কিন্তু সাৰ্ভাৰ ডাউন হোৱাৰ কাৰণে তেওঁলোকে এপ্লাই কৰিব পৰা নাই আজি আপোনালোকৰ কাৰণে এটা ইম্পৰ্টেণ্ট আপডেট লৈ আহিছোঁ যোনটো ডাইৰেক্টৰ অফ হেল্থ সাৰ্ভিস বা আপোনালোকৰ বিভিন্ন যোনখিনি বিভাগ আছে মেডিকেল এডুকেশ্যন তেওঁলোকৰ ফালৰ পৰা এটা এডিশনেল লিংক প্ৰভাইড কৰিছে য'ত আপোনালোকে অতি সহজতে কৰিব পাৰিব আৰু যোনটো লিংক আপোনালোকে ইয়াত দেখিবলৈ গৈছে DHS ৰ মই যোনটো অফিচিয়েল সাইট ইয়াত আছো আৰু তলত আপোনালোকে এইটো দেখিবলৈ গৈছে এডিশনেল লিংক ফৰ এপ্লাই ইয়াত যদি আপোনালোকে ক্লিক কৰে আপোনালোকৰ সন্মুখলৈ নতুন এটা পেজ আহিব ইয়াত দেখিবলৈ গৈছে এডিশনেল লিংক ফৰ এপ্লাইং the post of grade 3 and grade 4 ইয়াত আপোনালোকৰ DHS ৰ মই অফিচিয়েল সাইটত আছো আপোনালোকে যদি এটোত ক্লিক কৰে অকল DHS বুলি নহয় আপোনালোকে DHSFW DME বা ডাইৰেক্টৰ অফ হেল্থ সাৰ্ভিসৰ গোটেইখিনিতে আপোনালোকে এপ্লাই কৰিব পাৰিব বা আপোনালোকে আয়ুষত এপ্লাই কৰিব বিচাৰিলেও কৰিব পাৰিব ইয়াত দেখিবলৈ গৈছে ক্লিক হেয়াৰ ফৰ এপ্লাই ইয়াত যদি আপোনালোকে ক্লিক কৰে আপোনালোকৰ সন্মুখলৈ এনেকুৱা এটা পপ আপ উইন্ডো আহিব ইয়াত দি দিছে the page at https DHS Assam government in says redirected external website আপোনালোকে কি কৰিব এটো ওকে কৰি দিব ওকে কৰাৰ পিছত ইয়াৰ আপোনালোকে দেখিবলৈ আছে সিকিউৰ কানেকশন ফেইল ট্ৰাই এগেইন আপোনালোকে তলত যোনটো এডভান্স দেখিবলৈ আছে আপোনালোকে যদি ক্ৰোমতো কৰি আছে তাতো আপোনালোকে এনেদৰে দেখিবলৈ পাব এডভান্স বুলি যোনটো অপচন দেখিবলৈ পায় ইয়াত আপোনালোকে কি কৰিব ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত তলত দেখিবলৈ আছে একচেপ্ট দা ৰিস্ক এণ্ড কন্টিনিউ দেখিবলৈ আছে ইয়াত আপোনালোকে কি কৰিব ক্লিক কৰি দিব ক্লিক কৰাৰ পাছত আপোনালোকে ইয়াত দেখিবলৈ পাইছে যোনটো সাইটত আপোনালোকে অনলাইন কৰিব লাগে বা যোনটো সাইটত আপোনালোকৰ অনলাইন হৈ আছে হেতু আপোনালোকৰ সন্মুখলৈ আহি যাব আৰু ইয়াত গৈ পেলাই আপোনালোকে অতি সহজতে অনলাইন কৰিব পাৰিব কোনো ধৰণৰ আপোনালোকৰ সাৰ্ভাৰ ডাউন বা আপোনালোকৰ হ্যাং নহয় আপোনালোকে কি কৰিব পাৰিব ইয়াত নিউ ৰেজিষ্ট্ৰেচনত ক্লিক কৰি পেলাই কেনেদৰে অনলাইন কৰে গোটেই প্ৰসেছটো চাবৰ কাৰণে আপোনালোকে আই বটনত লিংক পাই যাব ভিডিঅ'ৰ নহলে আপোনালোকে ভিডিঅ'ৰ ডেসক্ৰিপচনত পাই যাব তাত গৈ পেলাই আপোনালোকে চাই ল'ব পাৰিব লগতে আপোনালোকক কৈতো যোনটো এডিশনেল লিংক দিছে আপোনালোকে DHS ৰ অফিচিয়েল সাইটত গৈ পেলাই ল'ব পাৰে বা ভিডিঅ'ৰ ডেসক্ৰিপচনতো দি দিম নতুনকৈ হেতুত আপোনালোকে ক্লিক কৰি পেলাই ডাইৰেক্ট যোনটো সাইট ইয়ালৈ আপোনালোকে আহিব পাৰিব আৰু আজি ভিডিঅ'টো ইমান আছিল যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেন্তে ভিডিঅ'টো লাইক এটা কৰি ভিডিঅ'টো শ্বেয়াৰ কৰিলে নাপাহৰিব যাতে যিসকলে সাৰ্ভাৰ ডাউনৰ কাৰণে অনলাইন কৰিব পৰা নাই বহুতে ৰৈ আছে বহুতে কমেন্টও কৰি আছে তেওঁলোকে কৰিব পাৰে আপোনালোকক পুনৰ এটি নতুন ভিডিঅ'তে লগ পোৱাৰ আশাৰে জয় অসম